আমাৰ এখেতৰ ঘৰৰ বাহিৰৰ কাৰোবাৰ লগত সম্পৰ্ক আছে। এতিয়াৰ নহয়, বিয়াৰ বহুত দিনৰ আগৰ পৰাই। এতিয়াও মোক হেৰিব পৰা নাই। কি মুণ্ডা তেনেকুৱা নেকি? আচৰিত, মুনৰ কাৰোবাৰ লগত কথাটো কি? মই যিঠানক গেলি আছো, তুমি আকৌ চিন্তা কৰিব নালাগে। তোমাক মই বনে থৈ যাম হা, তুমিয়ে তো মোৰ উত্তৰাধিকাৰী। হা পাত্ৰদা, বনাই থৈ যাম মানে? তাৰ ওপৰত অন্ততঃ মোৰ এইকণ বিশ্বাস আছে। বৈ তেতিয়াহ'লে এনেই ক'ব নেকি? নহয়, তই এটা কাম কৰচোন, তই এবাৰ সুধগেচোন যা। ৱেল জিদা, মোৰ যদি কিবা এটা হয়, মোৰ ডেড বডিটো আপুনিয়ে চম্ভালি ল'ব। হাতটো মই কৰিব নোৱাৰিম নহয়। কৰিব নোৱাৰিব। অকণমানতে মিছ হৈ গ'ল। আজি দিনে বেয়া যেন পাইছোঁ, এতিয়ালৈকে তিনিবাৰ হাৰিলোঁ। ভাগ্য বেয়া থাকিলে যিমানেই কষ্ট নকৰা একো লাভ নাই। ঠিক কৈছে আপুনি। খুৰা, আপুনি কেতিয়া আহিলে? পৃথিৱীলৈ নে? নহয় মানে, এইমাত্ৰ আহিছোঁ। আচ্ছা, তুমি মুনৰ লগৰ নহয় জানো? অঁ, একদম লগৰ। আমি একেলগে একেখন স্কুলতে পঢ়িছিলোঁ। মই যেতিয়া টেনত আছিলোঁ, সি তেতিয়া ছেভেনত, তেতিয়াৰ পৰাই দোষ্ট। আৰু যেতিয়া মই টেনত একেলগে পঢ়িছিলোঁ, তেতিয়াৰ পৰাতো আমি একদম খাচ দোষ্ট। আচ্ছা, তাৰমানে তুমিয়ে সেইজন খৰচি মাৰি পঢ়া মৰম লগা ল'ৰাজন? ঠিক কৈছে। আৰু অলপ ধৈৰ্য লাগিব, সবাৰ একেৰাহে মেট্ৰিক দিলোঁ। 7 নম্বৰ পাছ কৰিলৈহেঁতেন এই চকু চৰহা মাষ্টৰ এটাই পৰীক্ষাৰ হলৰ পৰা উলিয়াই দিলে, তাৰপিছত নিদিলোঁ আৰু। বুজিছোঁ বুজিছোঁ, তুমি বৰ প্ৰতিভাৱান ছাত্ৰ আছিলা। আচ্ছা বাদ দিয়া সেইবিলাক, মই বেলেগ এটা খবৰৰ কাৰণেহে আহিলোঁ। কওক খুৰা, কি খবৰ ল'ব? আচ্ছা, এই মুনৰ ময়ূৰী নামৰ কোনোবাৰ লগত সম্পৰ্ক আছিল নেকি? ময়ূৰী? অঁ, এই মুনে কলেজত পঢ়ি থাকোঁতে এই ময়ূৰী নামৰ কোনোবা এজনী একেলগে পঢ়িছিল বুলি শুনিছিলোঁ। আৰু এগৰাকী ময়ূৰী আছে, তেওঁতো কলেজৰ প্ৰফেচাৰনীহে। অঁ, আৰু এগৰাকী ময়ূৰী আছে, এই ময়ূৰী সিং বুলি কয়। অঁ, আগতে ময়ূৰী দত্ত নে বৰা আছিলে, এ আমাৰ এই নগাঁও ফালৰে কোনোবা পাঞ্জাবী এজনৰ লগত বিয়া হ'ল, ইয়াতে থাকে, কিবা ব্যৱসায় কৰে। আচ্ছা, আৰু এগৰাকী ময়ূৰী, মই ময়ূৰী নামৰ ব্যক্তিৰ বায়'ডাটা খোজা নাই, মুনৰ লগত কিবা সম্পৰ্ক আছিল নেকি সেইটো কোৱা। ৰ'বচোন, তাকেহে বিচাৰিছোঁ। ময়ূৰী, অ' ইয়েছ, আমি কেতিয়াবা তামোল পাণ পাণ মছলা খাওঁ এই বিধৱা মাইকী এগৰাকী আছে, নাম ময়ূৰী, বয়স 40-45 বছৰমান হ'ব নেকি, ধুনীয়া ছোৱালী এজনীও আছে। তাৰমানে তোমালোকে প্ৰায়ে যোৱা নেকি? সদায় মানে যাওঁ আৰু। আচ্ছা, আমাৰ এই মুনু যায় নেকি? যায় মানে এতিয়াৰ কথা ক'ব নোৱাৰোঁ, সিনো এতিয়া আমাৰ লগত কিমান সময় থাকেনো? অৱশ্যে মুনৰ অফিচলৈ যোৱা ৰাস্তাতে হয়, যাবও পাৰে চাগে। আচ্ছা ৰ'বচোন খুৰা, কিয় সুধিলে আপুনি? নাই নি, আচ্ছা এই 40-45 গৰাকীৰ নামেই যে ময়ূৰী, তুমি খাটাং নহয়? একদম খাটাং, মানে ছোৱালীজনীক মানুহবিলাকে কোৱা শুনো নহয় যে বাহ, ময়ূৰী ছোৱালী বৰ ডাঙৰ হৈ গ'ল দেই। বুজিছোঁ বুজিছোঁ, ঠিকেই কৈছোঁ। আচ্ছা আহোঁ দিয়া। হয়, এই মানুহগৰাকী বৰ সাদৰী নেকি? হে সাদৰী মানুহ, কথাবোৰ একদম বৰ মিঠাকৈ কয়, সেইকাৰণে কাষ্টমাৰো বেছি। অৱশ্যে মই দুদিনমান যোৱা নাই, মানে সেই বাকী অলপমান দিবলৈ আছেতো। আচ্ছা ঠিক আছে, হ'ব দিয়া, খেলা, বুজিছা নাই, মনোযোগেৰে খেলা, ধৈৰ্য ধৰি খেলা। অসমীয়া ডেকা ল'ৰা পাৰিবই লাগিব, কিহৰ কাৰণে কাম কাজ কৰিব লাগে, হে লুডু খেলিব লাগে, কেৰম খেলিব লাগে, কি ঠিক, এই দুটা খেল কোনোবা দিনা যদি অলিম্পিকত সোমোৱাই দিয়ে হয় নাই? কেৰিয়ন কেৰিয়ন, বেষ্ট অফ লাক। ঠিক আছে। তাৰমানে তুমি যোৱাটো ফাইনেল কৰিলা? নাই কৰা, দাদা আহিলেহে হ'ব, দাদা নাহি অন্য কোনোবা আহিলেও হ'ব। অন্য কোনোবা আহিলে কেনেকে হ'ব? অন্য কোনোবাৰ লগত তুমি কেনেকে যাবা? দাদা আহিবই লাগিব। তুমি বাৰু কাৰোবাৰ বেলেগৰ লগত যাম বুলি কাপোৰ উলিয়াইছা নেকি? হে নহয় অ', পিটিককে কথা এটা মনত পৰি গ'ল, আমাৰ মাহী এজনীয়ে মোক কাপোৰ এযোৰ দিছিলে, আনিলো নে নাই জানো তাকে চাই আছিলোঁ। ইমান বেয়া চিটুৱেশ্যনত তোমাৰ কাপোৰৰ কথা মনত পৰিছে, কি যে কৰা নহয়, দাদা আহিব নে নাই? কাৰ দাদা, কোন দাদা? কিনো কথাবোৰ কোৱা দেই, কাৰ দাদা কথা কওঁ, তোমাৰ দাদাৰ কথা কৈছোঁ আকৌ, আহিব নে নাই? জানো কি হয়, ফোন কৰিছোঁ, ফোনটোও লগা নাই। তাকেইনো কোৱা নাই কিয়? ৰোৱা, মোৰটো পৰা কৰা। আৰু শুনা, ক'বা ইমিডিয়েটলি আহিবলৈ, তুমি বৰ বিপদত পৰিছা বুলি ক'বা, আৰু আজি আহিবলৈ কোৱা, আজি মানে এতিয়াই আহিবলৈ কোৱা। এতিয়া কেনেকৈ আহিব, বাছ নাপাব নহয়, কিবা কৰি আহিব আৰু। ৰচোন ৰোৱা, ফোনটো কৰা কৰা কৰা।
নুঠালেচোন কামত আছে নেকি ৰবা মাকে আহিবলৈ কওঁ কি যে মানুহ নহয় ইমান জৰুৰী ছিৰিয়াছ কথা এটাত মায়ে আহে কি কৰিব দাদাহে কিবা কৰিব পাৰিব আকৌ কৰাচোন কামত চাগে ব্যস্ত হৈ আছে কৰা কৰা অঁ অঁ দাদাই অচিনাকি মানুহৰ ফোন ৰিচিভ নকৰে অভ্যাসে দিয়া দিয়া মেছেজ এটাকে কৰি দিওঁ মেছেজ নাচাই নহয় তেতিয়াহ'লে কি কৰিম অঁ এটা কাম কৰা তুমি মোক এলেংমৰা বাছত উঠাই দিবা মই পাই যামগৈ গুৱাহাটীখনহে চিনি নাপাওঁ বাকী মই অকলে বাছত ভয় নকৰোঁ নহয় খালি মতা মানুহে দিগদাৰ কৰে বুলি পিন এটাহে লৈ যাওঁ অ'ব তুমি গ'লে সমস্যাটো সমাধান নহ'ব নহয় মুঠতে তুমি দাদাক মাতা দাদাই কি কৰিব লাগে ক'ব নহয় ফোন নুঠালেনো মই কি কৰোঁ অ' বাহি মোৰ নেকি নামটো শুনিলে নহয় মোৰ গোটেই গাটো বেজিয়ে ফুটা দি ফুটে কিনো কপালখন লৈ আহিছিলো নহয় অ' বাহি মোৰ সকলো ধ্বংস হৈ গ'ল ৰবাচোন ৰবা নাকান্দিবা মই তোমাৰ কাৰণে ৰিচাৰ্জ কাৰ্ড এখন লৈ আহিছোগে আৰু শুনা অন্য কোনোবাই নিবলৈ আহিলে যাম বুলি নক'বা দেই কাৰ্ড কাৰ্ড অৰা তোমাৰ ল'ৰাৰ চৰিত্ৰৰ ইমান স্খলন ঘটিব বুলি মই সপোনতো ভবা নাছিলো কি ক'লে কি ক'লে আপুনি মোৰ ল'ৰা হা যত চব বেয়া গুণ আহিছে আপোনাৰ পৰা আহিছে তেজ যেতিয়া বেয়া হ'ব মাকে যিমানে যি নকৰক একো কৰিব নোৱাৰে চি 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 পাণ দোকানী তাকো চল্লিছ পঞ্চল্লিছ বছৰীয়া এজনীৰ লগত অৰা কি কথা কোৱাহে মোৰ তেজত এনেকুৱা একো গোলমাল নাই মোৰতো নাই নাই মোৰ চৈধ্য গোষ্ঠীৰো নাই এ হয়নে কি কথা ক'বলৈ আহিছে আপুনি হয়নে কাক কথা শিকাবলৈ আহিছে আপুনি কেলে আপোনাৰ পেহীয়েক এজনী মাটি কাটিবলৈ অহা নুনিয়া তাৰ লগত পলাই গৈছিল নাই কি কথা কোৱাহে কিয় তোমাৰ মাহীয়েৰা এজনীয়ে এটা থাকোঁতেই বাংলাদেশী এটাৰ লগত পলাই যোৱা নাই পাহৰিলা এ সেয়া মোৰ নিজৰ মাহী নহয় নহয় অৰ্চনাৰ মাহী আইতাক আমাৰ দূৰ সম্পৰ্কীয় আপোনাৰ নিজৰবোৰহে তেনেকুৱা কেলে আপোনাৰ দদায়েৰ এজন হা মদ বিক্ৰী কৰা মাইকী মানুহ এজনীৰ আড্ডাৰ পৰা ৰাতি ৰাতি উঠাই উঠাই এনেকৈ ধৰি ধৰি আনিব নালাগে পাহৰি গ'ল মোৰ কিন্তু মোক খুলি নল'বা দেই তোমাৰ ঘৰৰ চৰিত্ৰৰ কথা ক'লে সেই চৰিত্ৰবিলাক সৰসৰ সৰসৰকৈ সৰি পৰিব কিয় মনত নাই তোমাৰ মায়ে যে এবাৰ থানাত গৈ কেছ দিছিলে তোমাৰ দেউতা গৈ যে থানাত হাজিৰ হৈছিলে পাহৰিলা এ হ'ব মই মুখ মেলিলে আপোনাৰ মুখত কলা চাই পৰিব হেৰি মনত পেলাওকচোন শাহুমা ঢুকোৱাৰ পিছত দেউতাই কি প্লেন কৰিছিল সেই প্লেন মতে কাম হোৱা হ'লে মই এতিয়াও মাহী শাহুমাক সেৱা কৰি থাকিব লাগিলহেঁতেন তেখেত মোতকৈ দুবছৰমানৰহে ডাঙৰ আছিল এই নাই নাই সেইবিলাক নাই মিছা কথা এইবিলাক মানুহে এনেই উলিয়াইছিল অ হয় নেকি আপোনাৰবোৰ যদি মিছা মোৰবোৰো মিছা মুঠতে শুনক আমাৰ বংশ আপোনাৰ বংশতকৈ বহুত ভাল অ'ৰা শুনা তোমাৰ বংশতকৈ আমাৰ বংশ বহুত বহুত আৰু তিনিটামান বহুত লগাই ভাল ইহে ই কলংকহে আমাৰ বংশত জন্মগ্ৰহণ কৰিলে ইচ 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 সৰু কোনদাই সুধিলে মই কি উত্তৰ দিম তাকে বিয়নীয়েও এতিয়া সুবিধা ল'ব সিনেও ইমান কাট মাৰিয়ে থাকে এনেও মানুহজনী অলপ বেছি বেছি এইটো হেৰা তাই সঁচাকৈ ঘৰলৈ খবৰ পঠিয়ালে নেকি তাইক মই কৈ থৈ আহিছোঁ বোলো অকণমান ধৈৰ্য ধৰা আমি মাক বাপেক হাল আছোঁ নহয় আমিতো মৰি যোৱা নাই কোন সেই ময়ূৰী কওকচোন এড্ৰেছটো দিয়কচোন মই তাইক ভালেই কৰিলে নানিলে নহ'লে দুদিনমানৰ পিছত বাপেককহে তাৰ পৰা উঠাই উঠাই আনিব লাগিব ঠিকেই কৈছে কোন বাপেক আৰা মোৰ চৰিত্ৰত ধৰি কথা কোৱা বাদ দিয়া এতিয়া কি কৰিব পাৰি সেইটো চিন্তা কৰা মই কি চিন্তা কৰিম মই একো চিন্তা কৰিবলৈ নাই তাইক মাতি থৈ আহিছো তাইক বুজাব লাগিব লগতে আমাৰ ইয়াকো বুজাব লাগিব তাক বুজাবলৈ নহয় আৰা তাক মই কান্তলীয়া চৰ এটাহে দিম আৰু মানুহ বিচাৰি নাপালে পাণ দোকানী বুঢ়ীজনীকে বিচাৰি পালে নালায়ক নাকাম্মা ধাৰ্তিকা বোজ হৰা যোৱা তাইক মাতি দিয়াগৈ বোৱাৰীক আমি বুজাব লাগিব যে নিজৰ ল'ৰা হ'লেও আমি তাক ক্ষমা নকৰোঁ আমি সদায় বোৱাৰী পক্ষতে থাকিম হে এক মিনিট হে ভগৱান ইয়াৰ ভাল বেয়া বিচাৰ বুদ্ধি কৰিবলৈ অলপমান মগজ নিদিলা কিয় একদম লেভেললেছ কাম কৰিছে মানুহে শুনিলে কি বুলি ক'ব কৈছো নহয় কোনোৱে নাই নহয় ওচৰতে থকাহেঁতেনতো মই গৈ লৈ আনিব পাৰিলোহেঁতেন দোকান এখনো নাই নহয় ওচৰত বৌহুতৰে যদি মই ফোনটো কৰাই ল'ব পাৰোঁ নহয় মোৰ কাম হৈ যায় মোৰ ফোনটো আকৌ ধৰাও নাই নহয়
কি করু? ও বান্দর দা, নাম তো কি আসলে? দীপক, দীপক। ও দীপক দাকে কথা তো ক, তেখেতে আনি দিব পারিব। দীপক দা, ও দীপক দা আসেনে? দীপক দা কোনো মই পাহি অর্চনা। অহ তুমি ওরা, তোমার আরে সারে কোনো নাই তো? আরে সারে কোন থাকিব? অলপ উলাই হক না। উলাইব লাগে, গৈছো রবা। হেৰি, মোক কাম এটা কৰি দিব লাগিছিলে। কাম? মই ওৰা, মই এতিয়াৰে পৰা তোমালোক ছোৱালী জাতিটোৰ পৰা দহ হাত দূৰত থাকিম। কিমান দূৰত থাকে সেইটো মই কোৱা নাই নহয়, মোক খালি এটা কাম কৰি দিব লাগে, সৰু কাম। কাম সৰুৱে হওক বা ডাঙৰে হওক, আজিৰ পৰা এই দীপকে কোনো কাম নকৰে, বেয়া নাপাবা। তোমাক যাবৰ সময়ত লগ পালোঁ, ভালেই হ'ল। যাবৰ সময়ত যাই যদি মোৰ কামটো কৰি দিয়ক না, ওচৰৰ পৰা আহিলেও হ'ব। মই ওচৰৰ কথা কোৱা নাই, কালি ৰাতিপুৱাই মই এই ভাড়াঘৰ এৰি চিৰদিনৰ বাবে গুচি যাম। মোৰ জন্মস্থান, মোৰ মাতৃভূমি মধ্য গৰুমৰালৈ। নৱ আৰু নগাটো আজিকালি তাত নাথাকেই। হ'ব, যজ্ঞৰ লগতে সমাজ সেৱা কৰি গোটেই জীৱনটো বিলীন কৰি দিম। কিবা যদি ভুল কৰিছিলো তুমি মোক ক্ষমা কৰি দিবা। হেৰি, আগতে যদি অপৰাধ কৰা নাই এতিয়া কিন্তু আপুনি কৰিছে। মোৰ নিচিনা ধুনীয়া ছোৱালীৰ ৰিকুৱেষ্ট এটা শুনা নাই আপুনি? বেয়া নাপাবাও, তোমালোকৰ নিচিনা ধুনীয়া ছোৱালীবোৰতকৈ নিজৰ জীৱনটোৰ মূল্য বহুত বেছি, বেয়া নাপাবা। অ' দীপক দা, আপুনি মোৰ ইমান সৰু কথা এটা ৰাখিব নোৱাৰেনে? মই যে অহা দিনাখন আপোনাক যে হাবত মাৰি ধৰিছিলোঁ মুণ্ডা বুলি, আপুনি ইমান সোনকালে পাহৰি গ'ল? সাধাৰণ 20 টকা ৰিচাৰ্জ কাৰ্ড এখন আনি দিব নোৱাৰেনে? এৰা, বহুত কথাই পাহৰি গৈছোঁ, পাহৰিবলৈ বাধ্য হৈছোঁ। এতিয়া মাথো মই আৰু মই, মই আৰু মোৰ ছাঁ, দুয়ো দুয়োৰে লগৰী। ময়েই পৃথিৱী, ময়েই সকলো। অহ চৰি, বেছি ভাবুক হৈ গৈছিলোঁ। পৰজনমৰ শুভ লগনত তোমাক যদি আকৌ লগ পাওঁ কথা পাতিম। গুড বাই। বিৰাট এটা লেবেল মাৰি থৈ গুচি গ'ল দেই, এতিয়া মই গৈ আনিবগৈ লাগিব। আহিলো, কি কৰিব, উপায় নাই, অফিচটো যাবই লাগিব মানে। কিন্তু এনেকুৱা অৱস্থাত ন দৰা তাই বৰ অফিচ কৰিব লাগে নে কওকচোন, চৰকাৰখনে নুবুজে নহয়। অঁ ঠিক কথা কৈছা, চৰকাৰে এইবোৰ কথা চিন্তা কৰি চাব লাগে, নহ'লে এটা কাম কৰিবা, হে ন দৰা সন্থা এটা খুলিলো বুজিছা, তাৰপিছত অসম বন্ধ, ধৰ্ণা, অন্নখন, পথ অৱৰোধ কাৰ্যসূচী লৈ ল'বা বাচ। আপুনি কিন্তু কথাটো এনেই বেয়া কোৱা নাই দেই, ন দৰা সন্থা ন, কিন্তু এই বিয়া নপতাবোৰে এনেকৈ আমাৰ বিয়া পতাবোৰৰ মনোবেদনা বুজি পাব? পাব পাব, কিয় নাপাব, চৰকাৰে ইমানবোৰ চিন্তা কৰি কাম কৰি আছে, তোমালোকৰ কথাটো চিন্তা কৰিব দিয়া। অঁ তোমাক কথা এটা ক'বলৈ পাহৰিয়ে গৈছোঁ নহয়, আমি তীৰ্থযাত্ৰাৰ প্লেন এটা কৰিছোঁ বুজিছা। তীৰ্থযাত্ৰা? তীৰ্থযাত্ৰা মানে কি, আপুনি অকলে যাব? অকলে কিয় যাম, তোমাৰ মা দেউতাও যাব, তোমাৰ শাহুমাও যাব। মা দেউতা যাব মানে? আৰে মোক হানিমুন যাবলৈ দিবলৈ পইচা নাই, এতিয়া তেওঁলোক কেনেকে ওলাইছে? পইচানো কেইটকা যাব, পইচা পইচাৰ কথা নহয়। আৰে এতিয়া যাব লাগে কোন, এনজয় কৰিব লাগে কোনে, আৰে কৰিবলৈ ওলাইছে কোনে? এৰা, তোমালোকৰ যেতিয়াই মন যায় তেতিয়াই হনিমুনলৈ গৈ থাকিব পাৰিবা, কিন্তু তীৰ্থ ভ্ৰমণ কৰোঁ বুলি কৰিব নোৱাৰি নহয়, কেনেবাকৈ যদি সিফলীয়া হ'বলগীয়া হয়। আপুনি কি ক'ব খুজিছে, তাৰমানে মই 60 বছৰ বয়সত হানিমুন কৰিম? ইমান বছৰলৈ ৰখিব নালাগে নহয়, তাৰ আগতেই যাব পাৰিবা, আৰু বুজিছা 60 বছৰ বয়সতো হনিমুনলৈ যাব পাৰি, মনটোহে আচল কথা। বুজিছোঁ বুজিছোঁ বৰা আংকল, আপুনি আচলতে আপুনিয়ে এইবোৰ কথা লগাই লগাই দেউতাহঁতৰ মনৰ পৰা মোৰ এই হানিমুনৰ কথাটো পূৰা উলিয়াই দিছে, মোৰ এই হানিমুন যোৱাটো আপুনিয়ে বন্ধ কৰাইছে। এনেকৈ কিয় কোৱা, হে কাকতিৰ ওচৰত পইচা নাই, মোক কৈছেতো। কিন্তু মা আৰু দেউতা তীৰ্থ ভ্ৰমণ কৰিবলৈ ঠিক পইচা আছে। বুজিছোঁ বুজিছোঁ,
আসলতে সব মোর হানিমুনটোর শত্রু হয়ে পড়েছে। সরকারক কই কি লাভ? আরে নিজের মানুষখিনিয়ে নিজের মনটোর আমার বিরোধী হয়ে পড়েছে। তুমি ভুল বুঝিছা, আগতে আমি তীর্থভ্রমণ করে আহ, তারপর তোমার কথা তোমার কাকতিক ভালদরে বুঝাই দিম। রামুন, তোমার শাহুমাও যাব, হে কথা তো অল্প বুঝবলে চেষ্টা করাছো। না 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 না, একো বুঝা বুঝির সিস্টেমে নাই। মুঠতে মূর যদি হানিমুন ক্যান্সেল হয়, আপনার তীর্থভ্রমণও ক্যান্সেল, সিদ্ধা কথা। হেরা হেরা হে রামুন, তুমি অল্প বুঝাছন, হেরা তোমার শাহুমাও যাব, হে হে তিরিকা, কথা তো উলিয়াই বেয়াহে হল নাকি? তীর্থভ্রমণ তো ক্যান্সেল হলে তো বড় বেয়া লাগিব, বিয়নি আর মই অকলে গলে তো কথা তো বেয়াও দেখিব, মানুষে বা কি কুয়া কুই করে, সমস্যা দেই। ও সন্ধ্যা, চা চা সন্ধ্যা, তুমি নাকানিবাচোন, দেউতারে কৈছে নহয়, দেউতার আর মই তোমার লগত আছো, কিবা ভুল বুঝাবুঝিও হব পারে। চা সন্ধ্যা, তুমি আমার সোয়ালির লগর সোয়ালি, তোমাক আমি কেতিয়াও বোয়ারির দরে ভবা নাই, সদায় নিজের সোয়ালির দরেই ভাবি আইছো, তোমাক আমি পছন্দ করে আনিছো, তোমাক আমি এরি নিদিও নহয়। ও আর আমার ইয়ার কথা কছো, মানে মুনর কথা কছো, হি তেনকা লড়া নহয় বুঝা, তাক সাকে কোনোবাই আহুতি করেছে, তুমি কথাটো অকমান বুঝাছুন, দুঃখ নকরিবাচুন। দুঃখ নকরাকৈ কেনেকৈ থাকো, বিয়ার আগতে কই দিয়া হলে মই বিয়া নহলো হেতেন, সেই মরিবলাজনীকে বিয়া পাতি তেখেতে সুখেরে থাকিব পাৰিলে হেতেন, ময়ো নগাঁওর লড়াজনের লগত বিয়া হব পাৰিলো হেতেন, দেউতায়ে লগর লড়ার লড়ার লগত বিয়া হবলে জোর করলে, নগাঁওর পর অহা লড়াজন এখেততক বেশি ধুনিয়াও আছিল, অবশ্যই অল্প পেটুয়া আছিল, পেটুয়া হলেও কিছু মানুষক ভাল লাগে ন, কিন্তু এখেতলে বিয়া হয় মই এয়াহে পালো, মই বনুয়া নাখায় কিন্তু ময়ূরে বনুয়া খায় ভাল পায়, কালি মই এখেতে খাই না যো বলি ইমান দুঃখ কই থাকিলো, কিন্তু এখেতে ময়ূরে তাত গৈ ধুনিয়াকৈ খাই পেট ভরাই আহিছে, তাই কি আনিব লাগিছিল? হেরা কেনেকে আনিব, হে আনিবলে আমার সন্মতি লাগিব নহয়, সেইজনী তো 40-49 আরা বাদ দিয়া, হে বুঝা সন্ধ্যা, কথাটো হল কি, মানে কি আৰু এই মানে যদি কথাটো যদি কথাটো সঁচা হয় তেনেহলে তাক মই মোৰ সম্পত্তিৰ পৰা বহিষ্কাৰ কৰিম, আৰু মোৰ সম্পত্তিৰ উত্তৰাধিকাৰী তোমাক পাতিম। নিজৰ মানুহজনে যদি নিজৰ হৈ নাথাকে সম্পত্তিবোৰে কি কৰিব, হেৰি কৰক মোক ঘৰলৈ পঠিয়াই দিয়ক। তুমি কমর বদন আমার অবসন, ভাড়া ঘর কিছু কথা শুনা বিবরণ, ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ, আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, ইউনিবিক কুকিজ, হকিন্স অপাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে অ্যাঙ্কর হোয়াইট টুথপেস্ট কে সাথ, ডাইনোসর পহলি ঝলক করে খুবসুরত আছর, এয়ারটেল প্রিপেড প্রমিস 448 সকলো পোয়া যাব, হরলিক্স লোটাস হোয়াইট গ্লো ডরিটস আর প্লাটিনা কম্পোর্টেক থেকে সরি খুয়ানি হে।